নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বহুতে আমাক এটা প্ৰশ্ন কৰে যে লোকেল কুকুৰাবোৰে কিমান দিন বয়সত কণী দিয়ে, সেই বিষয়ে আমাক জনাবচোন। বন্ধু বান্ধৱীসকল, এই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোত জনাম। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা জনাই দিওঁ যে যদি আপোনালোকে কুকুৰা পালনৰ বিষয়ে আমাৰ পৰা অনলাইন যোগে ট্ৰেইনিং ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকৰ সুবিধাৰ্থে আমি হোৱাটছআপত এটা চেনেল বনাইছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। সেই লিংকটো ক্লিক কৰি আপোনালোকে চেনেলটো ফ'ল' কৰি দিব আৰু তাৰ পাছত আমি কুকুৰা পালনৰ বিষয়ে বিতংভাৱে আলোচনা কৰিব পাৰিম। এতিয়া আমি আপোনালোকক জনাম যে লোকেল কুকুৰাই কিমান দিন বয়সত কণী দিয়ে সেই বিষয়ে। চাওক বন্ধু বান্ধৱীসকল, আমাৰ গাঁও ঘৰবোৰত যিবোৰ কুকুৰা পালন কৰা হয়, যিবোৰ লোকেল কুকুৰা পালন কৰা হয়, সেইবোৰ কুকুৰাই প্ৰায় 5ৰ পৰা 5.5 মাহ বয়সত কণী দিয়া আৰম্ভ কৰে আৰু সিহঁতৰ সঠিক সময়ে হৈছে 5ৰ পৰা 5.5 মাহ সময় কণী দিয়াৰ। কিন্তু যদি আপোনালোকে অলপমান উন্নত মানৰ কুকুৰা পালন কৰে, যেনে ব্লেক এষ্ট্ৰলপ, আৰআইআৰ, সোণালী, কয়লাৰ, ডাবল এফ জি, এইবোৰ কুকুৰাই আটাইতকৈ বেছি কণী দিয়ে আৰু এইবোৰ কুকুৰাই হয়তো অলপ সোনকালে কণী দিব পাৰে। বন্ধু বান্ধৱীসকল, ইয়াতো কিছুমান কথা নিৰ্ভৰ কৰে যে যদি আপোনালোকে কুকুৰাবোৰক ঘৰৰ যিবোৰ পেলনীয়া খাদ্য থাকে সেইবোৰ অলপ অলপ খাবলৈ দিয়ে, ঘৰৰ যিবোৰ ধান চাউল থাকে সেইবোৰ অলপ অলপ খাবলৈ দিয়ে আৰু এনেকৈ পোহপাল দি যদি আপোনালোকে এইটো আশা কৰে যে কুকুৰাবোৰে সময়ত কণী দিব আৰু বেছিকৈ কণী দিব, তেনেহ'লে এইটো হয়তো সম্ভৱ নহ'ব পাৰে। কিয়নো কুকুৰাবোৰে যদি সঠিককৈ পুষ্টি লাভ নকৰে তেতিয়া সিহঁতে কেতিয়াও সময়মতে কণী নিদিয়ে আৰু সিহঁতৰ কণীৰ উৎপাদন ক্ষমতাও কম হৈ যায়, লগতে সিহঁতৰ যিটো কণীৰ কোৱালিটি হয় সেইটো ভাল নহয়, সিহঁতৰ কণীৰ আকাৰো ভাল নহয়। আৰু যদি কুকুৰাবোৰে কেনেবাকৈ সোনকালে কণী দিয়া আৰম্ভ কৰিও দিয়ে তথাপিতো সিহঁতৰ কণীৰ আকাৰ বহু সৰু হৈ যায়। সেইকাৰণে কুকুৰাবোৰক যিখিনি নিউট্ৰিশ্যনৰ প্ৰয়োজন হয়, যিখিনি পুষ্টিৰ প্ৰয়োজন হয়, সেইখিনি যোগান ধৰাটো অত্যন্ত প্ৰয়োজন। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে কুকুৰাবোৰে সময়ত কণী দিয়াটো বিচাৰিছে, কুকুৰাৰ কণীৰ উৎপাদন ক্ষমতা বৃদ্ধি হোৱাটো বিচাৰিছে, লগতে কুকুৰাৰ কণীৰ কোৱালিটি ভাল হোৱাটো বিচাৰিছে, তেনেহ'লে এটা কথা জনাটো অত্যন্ত প্ৰয়োজন আৰু সেইটো হৈছে কুকুৰাবোৰে যেতিয়াৰ পৰা কণী দিয়া আৰম্ভ কৰিব, মানে কুকুৰাবোৰৰ যেতিয়া কণী দিয়াৰ সময় হ'ব তেতিয়া সিহঁতৰ ওজন প্ৰায় 1300-1400 গ্ৰাম হোৱাটো অত্যন্ত প্ৰয়োজন। যদি মাইকী কুকুৰাৰ ওজন 1300-1400 গ্ৰাম হয় তেতিয়া কুকুৰাবোৰে সময়ত কণী দিয়ে, লগতে সিহঁতৰ কণীৰ উৎপাদন ক্ষমতাও ভাল হয় আৰু সিহঁতৰ কণীৰ কোৱালিটিও ভাল হয়। কিন্তু যদি কুকুৰাৰ ওজন 1100 গ্ৰামৰ আশে পাশে থাকে তেতিয়া হয়তো সিহঁতে সময়ত কণী দিব পাৰে কিন্তু সিহঁতৰ কণীৰ আকাৰ ভাল নহয়, সিহঁতৰ কণীৰ আকাৰ বহু সৰু হয়, লগতে সিহঁতৰ কণীৰ কোৱালিটিও ভাল নহয়। আৰু এইখিনিতে আপোনালোকে আৰু এটা কথা জনাটো অত্যন্ত প্ৰয়োজন আৰু সেইটো হৈছে যে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক কেতিয়াও সিহঁতৰ ওজন বৃদ্ধি কৰিবৰ কাৰণে, মাংস উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যিবোৰ দানা খাবলৈ দিয়া হয় সেইটো নিদিব। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰৰ ওজন সোনকালে বৃদ্ধি কৰিবৰ কাৰণে মাংস উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যিবোৰ দানা খাবলৈ দিয়া হয় সেইটো দিয়ে, তেতিয়া সিহঁতৰ চৰ্বি বৃদ্ধি হয় যাৰ ফলত কুকুৰাবোৰে সময়ত কণী নিদিয়ে, লগতে সিহঁতৰ কণীৰ উৎপাদন ক্ষমতা কম হৈ যায়। আৰু এটা কথা আপোনালোকে জানিব লাগিব, সেইটো হৈছে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক এদিনত প্ৰায় 16 ঘণ্টা পোহৰৰ আৱশ্যক হয়। যদি আপোনালোকে সিহঁতক এদিনত 16 ঘণ্টা পোহৰ দিব পাৰে তেতিয়া সিহঁতৰ কণীৰ উৎপাদন ক্ষমতাও ভাল হয়, লগতে সিহঁতৰ কণীৰ কোৱালিটিও ভাল হয়। এতিয়া হয়তো আপোনালোকৰ মনত এটা প্ৰশ্ন উদয় হ'ব পাৰে যে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যদি মাংস উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যিবোৰ দানা খাবলৈ দিয়া হয় সেইটো দিব নালাগে, তেনেহ'লে সিহঁতক কি দানা খাবলৈ দিব লাগে? চাওক বন্ধু বান্ধৱীসকল, কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক প্ৰথম অৱস্থাত প্ৰি ষ্টাৰ্টাৰ দানা খাবলৈ দিয়া হয়, তাৰ পাছত গ্ৰোৱাৰ দানা খাবলৈ দিয়া হয়, তাৰপাছত প্ৰি লেয়াৰ দানা খাবলৈ দিয়া হয় আৰু এনেকৈ পৰ্যায়ক্ৰমে সিহঁতক বিভিন্ন ধৰণৰ বেলেগ বেলেগ দানা খাবলৈ দিয়া হয়। আৰু কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰে কণী দিয়াৰ প্ৰায় 2 মাহমান আগৰ পৰাই সিহঁতক লেয়াৰ দানা খাবলৈ দিয়াটো অত্যন্ত প্ৰয়োজন, তেতিয়াহে সিহঁতে সময়মতে কণী দিয়ে আৰু সিহঁতৰ কণীৰ উৎপাদন ক্ষমতা ভাল হয়। আৰু যদি আপোনালোকে জানিব বিচাৰিছে যে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক কোনখিনি সময়ত কি দানা খাবলৈ দিব লাগে, তেনেহ'লে সেই বিষয়ে আমি ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।